চলাচলা করি, কবিতার পংক্তি বই বিচারে ফুরিল, কিন্তু কিন্তু না পারলো কবিতা বাকি এককে না জানো। তথাপি এককে শুন লিখিব নোৱাৰো, কি হল দুই ঘৰো আদি নাই। কবি জন্ম হয় নে সৃষ্টি হয়, কোনোৱে কয় কবি সৃষ্টি হয়, আন কোনোৱে কয় জন্মতে আহে কবিৰ কবিত্ব গুণ। কবি জন্ম হয় নে সৃষ্টি হয়, কোনোৱে কয় কবি সৃষ্টি হয়, আন কোনোৱে কয় জন্মতে আহে কবিৰ কবিত্ব গুণ। কবিত্ব গুণ ই যে অসম্ভৱ, চেষ্টাৰ সাধু একো নাই বুলি জানো, তথাপি কিয়নো বাৰো বাৰে বাৰে থমকি ৰওঁ, পিছু হকি আহোঁ। কবি জন্ম হয় নে সৃষ্টি হয়, কোনোৱে কয় কবি সৃষ্টি হয়, আন কোনোৱে কয় জন্মতে আহে কবিৰ কবিত্ব গুণ। কবিয়ে কবিতা লিখে কবিত্ব গুণেৰে, মৰাক দেখি ঘনচিৰিকাই কিয় বা পোখান ধৰে, কবিৰ কবিত্ব গুণে ধন্য কৰে জগতক, মহাজনে হাহাকাৰ কৰে কবিতা কবিতা বুলি হাবাথলি খাই। জ্ঞানীয়ে কবিতা লিখে দেৱতাৰ বলে মৰুময় জীৱনত, কবিতাৰ গুণে জীৱন ৰসাল কৰে মৰুদ্যান ৰূপে। ই যে অসম্ভৱ, চেষ্টাৰ সাধু একো নাই বুলি জানো, তথাপি কিয়নো বাৰো বাৰে বাৰে থমকি ৰওঁ, পিছু হকি আহোঁ। কবিয়ে কবিতা লিখে কবিত্ব গুণেৰে, মৰাক দেখি ঘনচিৰিকাই কিয় বা পোখান ধৰে, কবিৰ কবিত্ব গুণে ধন্য কৰে জগতক, মহাজনে হাহাকাৰ কৰে কবিতা কবিতা গুণ। ই যে অসম্ভৱ, চেষ্টাৰ সাধু একো নাই বুলি জানো, তথাপি কিয়নো বাৰো বাৰে বাৰে থমকি ৰওঁ, পিছু হকি আহোঁ। কবিতা গুণ, কবিতা গুণ, কবিয়ে কবিতা লিখে কবিত্ব গুণেৰে, মৰাক দেখি ঘনচিৰিকাই কিয় বা পোখান ধৰে, কবিৰ কবিত্ব গুণে ধন্য কৰে জগতক, মহাজনে হাহাকাৰ কৰে কবিতা কবিতা বুলি।